নমস্কাৰ বন্ধুসকল, স্বাগতম জানাইছোঁ সকলোকে আজিৰ নতুন এটা ভিডিঅ'লৈ। আৰু আজি মই একচুৱেলি আপোনালোকক ৰিভিউ দিম যে মই যি নিপুল ড্ৰিংকাৰ ছেট ইনষ্টল কৰিছিলোঁ ফাৰ্মত, মোৰ ফাৰ্মত, আৰু সেইটো আজি প্ৰায় 10-15 দিনমান হৈ গ'ল। আৰু এতিয়ানো সেই নিপুল ড্ৰিংকাৰ মই কেনেকুৱা পাইছোঁ বা নিপুল ড্ৰিংকাৰনো ভাল কাম কৰিছেনে নাই, আজি গোটেইখিনি ৰিভিউ দিম। আৰু আপোনালোকক ক'ম যে আপোনালোকে লগালে কেনেকুৱা ধৰণৰ, যদি অসুবিধা প্ৰব্লেম পায় নেকি, কিবা সুবিধা কি কি হ'ব, গোটেইখিনি এই ভিডিঅ'টো আলোচনা কৰিম। ভিডিঅ'টো শেষলৈ চাব, যদি ভাল পায় এটা লাইক কৰিব, লগৰবোৰৰ মাজত ভিডিঅ'টো শ্বেয়াৰ কৰক, সকলোৱে যদি এই ভিডিঅ'টোৰ পৰা কিবা হ'লে অলপ উপকাৰ হয়। তেনেহ'লে বলক আজিৰ ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। মই আপোনালোকক দেখাব বিচাৰিছোঁ যে নিপুল ড্ৰিংকাৰ যি মই ছেট লগাইছিলোঁ, আৰু নিপুল ড্ৰিংকাৰ ছেটত কেনেকুৱা ধৰণে পানী ইনটেকটো হয়, মানে চৰাই কেনেকুৱা ধৰণে পানী খায়, মই আজি আপোনালোকক লাইভ প্ৰুফ দেখাই আছোঁ। বহুতে কয় যে সেইটো নিপুল ড্ৰিংকাৰত পানীটো দেখা নাপায় কাৰণে বহুতে অলপ মানে কি কয় যে পানী ইনটেকটো কম হয় বুলি কয়, কিন্তু মই আজি আপোনালোকক দেখাইছোঁ। চাওক, মই ৰাতি মই দিছিলোঁ 200 লিটাৰ পানী, ঠিক 10টামানত দিছিলোঁ, আৰু এতিয়া টাইম হৈছে আপোনাৰ 8:30, আৰু 8:30 আপোনাৰ পানীটো শেষ কৰি পেলাইছে সিহঁতে, 8:30 পানী শেষ হ'ল। আৰু এতিয়া মই পানী লগাইছোঁ, আপোনালোকে চাওক কেনেধৰণে পানী খাইছে। আৰু এটা নিপুলত আপোনালোকে যদি হিচাপ কৰে, 1, 2, 3, 4, 5, 6 চৰাই কি হয় এটা নিপুলৰ পৰা খাব পাৰে, ঠিক আছে। আৰু আপোনালোকে কিছুমানে বহুতে নাজানে যে এটা নিপুলৰ পৰানো মানে কেইটা চৰাই এনেকৈ পানী খাব পাৰে, অৰ্থাৎ আপোনালোকে চাব পাৰি দেখিছেনে, ছটা, চাৰিটা, পাঁচটা এনেকৈ মানে আপোনাৰ ছটালৈ খাব পাৰে, তাৰ পৰা ওপৰত নোৱাৰে, ছটাই হাঁহ খায় আৰু। আৰু চাওক গোটেই লাইন লাইন হৈ কেনেধৰণে খাইছে, চাওক মই দেখাই দিব বিচাৰিছোঁ আপোনালোকে, চাওক কেনেকৈনো খাই আছে বুলি মই ধুনীয়াকৈ দেখাই দিছোঁ। চাওক একচুৱেলি এইকেইদিন ইয়াৰ যেতিয়া আগত মই ফাৰ্ষ্ট নিপুল ড্ৰিংকাৰটো লগাইছিলোঁ, তাৰ কেইদিনমানৰ পিছত কিন্তু নিপুলত ইমান পানী খোৱা দেখা পোৱা নাছিলোঁ। আৰু মোৰো এনেকুৱা লাগিছিল যে হয় পানী নাখায় চাগে, ইয়াতে অলপ প্ৰব্লেম পায় চাগে, এইটো ধাৰণা মোৰো আহিছিলে। কিন্তু নহয়, ইয়াতে যদি আপুনি দিব টুহটো, যেতিয়া ফলিয়াটো আঁতৰ কৰি দিব, তেতিয়াৰ পৰা আপোনালোকে যদি নিপুল ড্ৰিংকাৰত দিয়ে, তেনেহ'লে আপোনালোকৰ কি হ'ব, সিহঁতৰ যিটো পানী ইনটেকটো ধুনীয়াকৈ খাব। কিন্তু যদি আপুনি দেৰি কৰে, ধৰি লওক 10 দিনৰ পৰা বহুত দেৰি কৰে, যেতিয়া ইয়াত দিছিলে কেছত দিছিলে, তাৰ বহুত দিনৰ পিছত যদি আপুনি এই নিপুল ড্ৰিংকাৰটো লগায়, তেনেহ'লে কি হয়, কিছু মানে কি হয়, পানী ইনটেকটো আপুনি কমকৈ খোৱা নিচিনা মানে দেখা পাব। কিয়নো সিহঁতে একচুৱেলি নাজানে যে এইটোত পানী থাকে। আৰু একচুৱেলি কি হয়, ব্ৰইলাৰ যদি আপুনি য'তে নেচা কিয়, সিহঁতে কি কৰে, খুট মাৰি ফুৰিব বিচাৰে, ঠিক আছে। আৰু সিহঁতে পানীটো একচুৱেলি সিহঁতে কি হয়, তলত খালেও ওপৰলৈ মূৰ কৰি খাব বিচাৰে। কিন্তু ইয়াতে কি হয়, সিহঁতে ওপৰতে খাব পাৰে ন, ডাইৰেক্ট ওপৰত নিপুলটো লগাই দিয়াৰ লগত পানীটো পৰে আৰু ডাইৰেক্ট খাই দিব পাৰে, গতিকে সিহঁতৰ সুবিধা হয়। কিন্তু দেখা পালে কি হয়, কিন্তু সিহঁতে দৌৰি যায়। দেখা পালে কি হয়, পানীটো একচুৱেলি দেখা পালে সিহঁতে দৌৰি খাব বিচাৰে, কিন্তু ইয়াতে কি হয়, খুটি খুটি খালেও সিহঁতৰ এটা বেলেগ এটা হেৰি হয়, মানে পানীটো কিন্তু ইনটেকটো বেছি হয়, কাৰণ সিহঁতে খুটিয়া খুটিয়া খাবলৈ বেছি ভাল পায়। যদি তাতে যদি আপোনাৰ ধৰি লওক 50 গ্ৰাম খায়, ইয়াতে কিন্তু 70 গ্ৰাম খাই দিয়ে, কিয়, মানে খুটি খুটি সিহঁতে ভাল পায় মানে বেছি, সেইটো কাৰণে সিহঁতে খুটি খোৱা চৰাই ন, গতিকে সিহঁতে খুটি খাই বেছি ভাল পায়। আৰু আপোনালোকে চাওক, এতিয়া আপোনালোকে বিশ্বাস নকৰিব, মই ইয়াত বহুত মানে গোটেই লাইনটোত, মই তাৰ পৰা ইয়ালৈ যদি দেখাওঁ, গোটেই লাইনটোত আপোনালোকে চাব পাৰে যে লাইন লাইন কৰি খাই আছে, চাওক দেখাই দিছোঁ, চাওক আপোনালোকে দেখিছে, আৰু সেইফালেও চাওক, এইটো চাইডত দেখাই দিছোঁ, দেখিছে দেখিছে খাই আছে। এতিয়া একচুৱেলি মই ভাবিছিলোঁ যে আপোনালোকক মই নিপুল ড্ৰিংকাৰ যে ছেট লগালোঁ, ইয়াৰ নিপুল ড্ৰিংকাৰ ছেট কেনেকুৱা হয় পলট্ৰিৰ কাৰণে, অৰ্থাৎ ব্ৰইলাৰৰ কাৰণে কেনেকুৱানো হয়, মই আপোনালোকক ভিডিঅ' এটা দিম বুলি ভাবিছিলোঁ। গতিকে এই ভিডিঅ'টো মই লৈ আহিলোঁ আজি, আৰু মানে কি ভাল লাগিছে ন, এনেকৈ দেখোঁতে ভাল লাগিছে, গোটেই লাইন লাইন যেতিয়া হয় খাই আছে তেতিয়া ভাল লাগিছে, গতিকে মই ভাবিলোঁ যে এইখিনি সময়তে এইটো ভিডিঅ' বনাওঁ আৰু আপোনালোককো দেখাওঁ যে নিপুল ড্ৰিংকাৰনো মই আজি 10-12 দিন হৈ গ'ল, ধৰি লওক 2 সপ্তাহ হৈ গ'ল, কেনেকুৱানো কণ্ডিশ্যন বা কেনেকুৱা পাইছোঁ নিপুল ড্ৰিংকাৰ ছেট লগাই, গতিকে সেইটো আপোনালোকক জনালোঁ। আৰু যদি আপোনালোকে ভাবে যে নিপুল ড্ৰিংকাৰ ছেট মই লগাম, তেনেহ'লে আপোনালোকে চাই ল'ব পাৰে, মোৰ ইয়াতে মই লগোৱা হৈ আছে, গতিকে সেইটোও দেখালোঁ। আৰু একচুৱেলি মোৰ মতে বেয়া নহয়, নিপুল ড্ৰিংকাৰ ভালেই হয়। আৰু কিছুমানে এতিয়া নিপুল ড্ৰিংকাৰ যিটো কাপ ড্ৰিংকাৰটো বেছি ইউজ কৰিছে, মোৰ মতে নিপুল ড্ৰিংকাৰটো বেষ্ট হয়। এতিয়া নাজানো আৰু পিছলৈ কি হয়, চাই থাকোঁ, এতিয়াতো ভালেই পাইছোঁ। আৰু ইয়াৰ কেছ ফাৰ্মত
আপনাদের সেই মেনুয়াল ড্রিঙ্কারি মেনুয়াল ড্রিঙ্কার একটা মানে লেম্বারত দিয়ে থাকছো। মেনুয়াল ড্রিঙ্কার ইউজ করতো যদি আপনাদের অল্প খরচ করে এনে নিপুল ড্রিঙ্কার লগায় তেনহলে আপনাদের অল্প কি হয় মানে সুবিধা হয়, কেন ইয়াত পানি তো পড়ে নাযায়। আর যদি আপনাদের এনেকা নিপুল ড্রিঙ্কার আনব বিচাৰে বা আপনাদের মানে কিনব পৰা নাই বা দামটো বেশি কৈছে তেনহলে মোক মই লাগিলে ফোন নাম্বার দিয়ে মোক যোগাযোগ করব। আপনাদের মানে আপনাদের লাগিলে এই বস্তুটো নিপুল ড্রিঙ্কার ডেলিভারি দিবলে চেষ্টা করি, ঠিক আছে। মোর লিঙ্ক আছে বাৰু, গতি আপনাদের যদি বিচাৰে তেনহলে আপনাদের মোক কন্টেক্ট করব, মই আপনাদের দিয়ে দিম। যদি আপনাদের ধর আনব বিচার নিপুল ড্রিঙ্কার সেট গোটে ধর এই মানে নিপুলটোর কথা কৈছো, নিপুল আর প্লেটটোর কথা কৈছো। সেই প্লেটটো আপনার পাইপটো আপনাদের এক্সট্রাকে কিনলেও হবো, কিন্তু নিপুল আর যদি প্লেটটো যদি কিনব বিচার তেনহলে মোক কন্টেক্ট করব, মই আপনাদের যোগাযোগ করে আনাই দিব পাৰিম, ঠিক আছে। আর আজি আপনাদের এইখিনি দেখালো। আজি দিন হয়েছে আপনার 32-33 দিন, আর 33 দিনত এতিয়া ওয়েটটো অলপমান কিন্তু কমি আছে, এতিয়াও মানে পারফেক্ট ওয়েটটো এতিয়াও অহা নাই, কারণ ওয়েট আহিব লাগিছিলে আপনার আজি 700+ নেকি, বহিখন চালে গম পাম 700+ আহিব লাগে, কিন্তু হয়তো 600 মান আহিব লাগে আজি, ঠিক আছে। বাকি এতিয়া মই লগাই আছো আপনার মাল্টি স্টার 3 দিনের মূরে মূরে গেপস করে করে লগাই আছো, আর আজির পর ভাবিছো জিপ্রমিন লগাম বলে, মাল্টি স্টার তো শেষেই হয়েছে গতি জিপ্রমিন লগাম, আর এনেকা ধরনের ধুনিয়াকে লগাই থাকছো। আর যদি কিনা আপনাদের এতে কিনা প্রবলেম পাইছে বা কিনা বেয়া দেখিছে তাহলে আপনাদের কমেন্ট করে জানাবো, যাতে মানে সুধরাব পড়ো। আর আজির ভিডিও ইমানটাই সামরছে, ধন্যবাদ, জয় অসম।